চেনেল জীৱন ৰাখালৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল। চলিত মাহৰ 29 তাৰিখৰ পৰা নৱৰাত্ৰি আৰম্ভ। নৱৰাত্ৰিৰ 9 দিনত মা দুৰ্গাৰ 9টা ৰূপ বেলেগ বেলেগ ৰূপত পূজা কৰা হয়। মা দুৰ্গাক যি ৰূপেই বা যিকোনো ৰূপতে পূজা কৰে সুফল পোৱা যায়। মা দুৰ্গা কৰুণাময়ী, সকলোৰে মনোবাঞ্ছা পূৰণ কৰিব। কিন্তু জ্যোতিষ শাস্ত্ৰ মতে ৰাখী অনুযায়ী মা দুৰ্গাৰ বিশেষ স্বৰূপ পূজা কৰিলে বহুতেই সুফল পোৱা যায়। জ্যোতিষ শাস্ত্ৰ মতে কোনো ব্যক্তিয়ে ৰাখী অনুযায়ী মা দুৰ্গাৰ বিশেষ স্বৰূপ পূজা কৰে অতি সোনকালে ইয়াৰ শুভ ফল পোৱা যায়। বন্ধু বান্ধৱীসকল, মই আজি এই ভিডিঅ'টিত এই বিশেষ কথাখিনি আলোচনা কৰিম। যদি মোৰ এই চেনেলটো ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰো কৰিব। এনে ভিডিঅ' আৰু চাবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব, তেহে মই এতিয়া ভিডিঅ'বিলাক আপোনালোকৰ আগিয়ে যাব। এতিয়া জানোচোন আহক, কোনবিলাক ৰাখিয়ে মা দুৰ্গাৰ কোনটো ৰূপ পূজা কৰিলে বেছিকৈ সুফল পোৱা যায়। প্ৰথমে হৈছে মেঘ ৰাখি। মেঘ ৰাখি ব্যক্তিসকলে মা দুৰ্গাৰ পঞ্চম ৰূপটো, আমি যি পঞ্চম দিনা পালন কৰোঁ, স্কন্দমাতাৰ ৰূপ। স্কন্দমাতাৰ ৰূপ বিশেষ উপাসনা কৰিলে সুফল পোৱা যায়। দুৰ্গা মাতাৰ চালিচা পাঠ কৰিব লাগে। স্কন্দমাতা কৰুণাময়ী শুদ্ধ মনেৰে পূজা কৰিলে আপোনাৰ মনোবাঞ্ছা নিশ্চয় পূৰণ হ'ব। নৱৰাত্ৰিৰ পঞ্চম দিনা এই পূজা কৰা হয়। বিষ ৰাখি। বিষ ৰাখিৰ জাতক জাতিকাই মা মহাগৌৰী স্বৰূপ উপাসনা কৰিলে বিশেষ সুফল পোৱা যায়। অবিবাহিতা কন্যাই শুদ্ধ মনেৰে পূজা কৰিলে উত্তম বৰ পায়। নৱৰাত্ৰিৰ অষ্টম দিনা এই পূজা কৰা হয়। মিথুন ৰাখি। মিথুন ৰাখিৰ ব্যক্তিসকলে মা ব্ৰহ্মচাৰিণীক পূজা কৰিব লাগে। দেৱী যন্ত্ৰ স্থাপন কৰি মা ব্ৰহ্মচাৰিণীক শুদ্ধ মনেৰে পূজা কৰিব লাগে আৰু লগতে তাৰা কবচ পাঠ কৰিব লাগে। সদায় যদি পাঠ কৰিব পাৰে খুব ভাল। মা ব্ৰহ্মচাৰিণীয়ে জ্ঞান প্ৰদান কৰে, বাধা বিঘিনিবোৰ আঁতৰাই দিয়ে। নৱৰাত্ৰিৰ দ্বিতীয় দিনা পালন কৰা হয়। দ্বিতীয় দিনা মা ব্ৰহ্মচাৰিণীক পূজা কৰে। কৰ্কট ৰাখি। কৰ্কট ৰাখিৰ জাতক জাতিকাই মা শৈলপুত্ৰীৰ ৰূপটো পূজা কৰিব লাগে। শুদ্ধ মনেৰে পূজা কৰিলে বিশেষ সুফল পাই যায়। লক্ষী চৈত্ৰ পাঠ কৰিলে খুব ভাল ভাল। নৱৰাত্ৰিৰ প্ৰথম দিনাই মা শৈলপুত্ৰী পালন কৰা হয়, পূজা কৰা হয়। সিংহ ৰাখি। সিংহ ৰাখি ব্যক্তিসকলে মা কুষ্মাণ্ডাক পূজা কৰিব লাগে। মাতা কুষ্মাণ্ডাক শুদ্ধ মনেৰে প্ৰাৰ্থনা কৰিলে বিশেষ সুফল পোৱা যায়। নৱৰাত্ৰিৰ চতুৰ্থ দিনা মাতা কুষ্মাণ্ডাক পূজা কৰা হয়। কন্যা ৰাখি। কন্যা ৰাখি ব্যক্তিসকলে মাতা ব্ৰহ্মচাৰিণীক পূজা কৰিব লাগে, বিশেষ সুফল পাব। মাতা ব্ৰহ্মচাৰিণীক পূজা কৰাৰ লগতে লক্ষী মন্ত্ৰ জপ কৰিলে ভাল। বিদ্যাত পাৰ্গত হয়। মাতা ব্ৰহ্মচাৰিণীক জ্ঞান প্ৰদান কৰে, বাধা বিঘিনি আঁতৰায়। গতিকে নৱৰাত্ৰিৰ দ্বিতীয় দিনা মাতা ব্ৰহ্মচাৰিণীক পূজা কৰা হয়। তুলা ৰাখি। তুলা ৰাখি ব্যক্তিসকলে মাতা মহাগৌৰীক পূজা কৰিব লাগে আৰু অবিবাহিতা কন্যাই শুদ্ধ মনেৰে পূজা কৰিলে উপযুক্ত দৰা পায়। মা গৌৰী নৱৰাত্ৰিৰ অষ্টম দিনা পূজা কৰা হয়। বিচাৰাখি। বিচাৰাখি জাতক জাতিকাই স্কন্দমাতাক পূজা কৰা উচিত। মাতা স্কন্দমাতাক পূজা কৰিলে শ্ৰেষ্ঠ ফল প্ৰাপ্তি হয়। দুৰ্গা সপ্তভতী পাঠ কৰিব লাগে, বিশেষ সুফল পোৱা যায়। নৱৰাত্ৰিৰ পঞ্চম দিনা এই পূজা পালন কৰা হয়। ধনুৰাশি। ধনুৰাশিৰ জাতক জাতিকাই মাতা চন্দ্ৰঘণ্টা স্বৰূপ পূজা কৰা উচিত। মাতা চন্দ্ৰঘণ্টা স্বৰূপ মা পূজা কৰিলে বিশেষ সুফল পোৱা যায়। নৱৰাত্ৰিৰ তৃতীয় দিনা মাতা চন্দ্ৰঘণ্টাক পূজা কৰা হয়। মকৰ ৰাশি। মকৰ ৰাশি ব্যক্তিসকলে মা কালৰাত্ৰিক পূজা কৰিব লাগে। মা কালৰাত্ৰি অন্ধকাৰ দূৰ কৰে, শত্ৰু নাশ কৰে। দেৱী কবচ পাঠ কৰিব লাগে। নৱৰাত্ৰিৰ সপ্তম দিনা এই পূজা পালন কৰা হয়। কুম্ভ ৰাশি। কুম্ভ ৰাশি ব্যক্তিসকলেও মা কালৰাত্ৰিক পূজা কৰিব লাগে। মা কালৰাত্ৰি পূজা কৰাটো শ্ৰেষ্ঠ মনা যায়। দেৱী কবচ পাঠ কৰিব লাগে। মা কালৰাত্ৰিক অন্ধকাৰ মাক দৰ্শন কৰে, পৃথিৱীৰ প্ৰকোপ নাশ কৰে। নৱৰাত্ৰিৰ সপ্তম দিনা মা কালৰাত্ৰিক পূজা কৰা হয়। মীন ৰাশি। মীন ৰাশি ব্যক্তিসকলে মা চন্দ্ৰঘণ্টাক উপাসনা কৰা উচিত। শুদ্ধ মনেৰে মা চন্দ্ৰঘণ্টাক উপাসনা কৰিলে মনোকামনা পূৰ্ণ হয়। নৱৰাত্ৰিৰ তৃতীয় দিনা মা চন্দ্ৰঘণ্টাক পূজা কৰা হয়। বন্ধু বান্ধৱীসকল,
ৰাশি অনুযায়ী আপোনালোকে মা দুৰ্গাৰ ন ৰূপ ন দিন ন পূজা কৰিব, তেনেহ'লে বিশেষ সুফল পোৱা যায়। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব। যদি ভাল পাইছে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, ওচৰতে থকা বেল আইকনত টিপি দিব। এনে ভিডিঅ'ৰ যোগেদি মই আকৌ আহিম। আজিলৈ আহিছোঁ, নমস্কাৰ।